Hi guys, মহলন অৱস্থিত আৰু আপোনালোকে চাই আছে smartassam YouTube চেনেল। আৰু WhatsAppত এটা নতুন ফিচাৰ আহিছিল, সেইটো হৈছে ষ্টিকাৰ দিয়া। আৰু আপোনালোকে এতিয়া WhatsAppত ষ্টিকাৰো সেন্ড কৰিব পাৰে। আৰু আজিৰ এই ভিডিঅ'টোত মই ক'ব ওলাইছো যে আপোনালোকে WhatsAppত নিজৰ ফটোৰ পৰা ষ্টিকাৰ বনাই আপোনালোকে কেনেকৈ বেলেগক সেন্ড কৰিব পাৰিব। আপোনালোকে বহুতো ভিডিঅ' দেখিছে ইউটিউবত য'ত আপোনালোকক ষ্টিকাৰ বনোৱাটো দেখাইছে আপোনাৰ ফটোৰ পৰা, কিন্তু সেইবিলাকৰ কি হয় আপোনালোকে দুটা বা তিনিটা এপ্লিকেশ্যন ডাউনলোড কৰিবলৈ কোৱা হৈছে সেই ভিডিঅ'বিলাকত। আৰু আপোনাৰ তাৰ পদ্ধতিও বহুত টান হয়, বহুত কিবা কিবি কৰিব লাগে। কিন্তু আজি মই আপোনালোকক সহজ পদ্ধতিটো আপোনালোকক দেখাম। আপোনালোকে কেৱল এটা এপ্লিকেশ্যন ডাউনলোড কৰিয়ে আপুনি নিজৰ ফটোৰ পৰা ষ্টিকাৰ বনাব পাৰিব হোৱাটছএপৰ আৰু বেলেগক সেন্ড কৰিব পাৰিব। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, তাৰ আগতে এটা লাইক কৰিব। আৰু যদি আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ভিডিঅ'টোৰ তলত থকা ৰঙা ছাবস্ক্ৰাইব বাটন ক্লিক কৰি ছাবস্ক্ৰাইব কৰিব আৰু তাৰ কাষৰ বেল আইকনটো দবাই দিব যাতে মই ভিডিঅ' দিলে আপোনালোকে পাই থাকে। লেটছ বিগিন। আৰু তাৰ বাবে ফাৰ্ষ্ট আপোনালোকে প্লে ষ্ট'ৰৰ পৰা এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব। আৰু এই এপ্লিকেশ্যনটো ডাউনলোডিং মোৰ ডেছক্ৰিপশ্যনতো দিয়া আছে, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। আৰু প্লে ষ্ট'ৰত গৈ আপোনালোকে চাৰ্চ কৰিব ষ্টিকাৰ মেকাৰ বুলি। আৰু ইয়াত আপোনালোকে চাৰ্চ কৰিব ষ্টিকাৰ মেকাৰ বুলি। আৰু চাৰ্চ কৰাৰ পিছতে আপোনাৰ সেই এপ্লিকেশ্যনটো ইয়াত আহি যাব। আৰু এইটো হৈছে সেইটো এপ্লিকেশ্যন। আপোনালোকে ইয়াক ইনষ্টল কৰিব। ইনষ্টল কৰাৰ পিছত ইয়াক অ'পেন কৰিব। আৰু অ'পেন কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব। তাত আপোনালোকে ইয়াত ক্ৰিয়েট এ নিউ ষ্টিকাৰ পেক তাত ক্লিক কৰিব। আৰু কৰাৰ পিছত ইয়াত আপোনাক নামটো দিব লাগিব। আপুনি যিকোনো নাম দিব পাৰে, মই ইয়াত মোৰ নামটো দি দিছোঁ। তাৰপিছত আপুনি আকৌ তলত আকৌ নাম দিব লাগিব, আপুনি যি নাম দিব বিচাৰে দিব। তাৰপিছত আপুনি ইয়াত ক্ৰিয়েটত ক্লিক কৰিব। আৰু এতিয়া আপোনালোকে যিটো আপুনি ক্ৰিয়েট কৰিলে ষ্টিকাৰ পেক, সেইটোত আপুনি ইয়াত ক্লিক কৰিব লাগিব। আৰু তাত ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ দেখিছে ট্ৰে আইকন, তাত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপুনি ইয়াত আইকন এটা দিব লাগিব। অৰ্থাৎ আপুনি যিকোনো ফটো এটা দিব, আপোনাৰ নিজৰ ফটো দিব পাৰে। তাৰপিছত ইয়াত আপোনাৰ দুটা অপশ্যন থাকিব, টেক ফটো আৰু চিলেক্ট ফাইল। আপুনি চিলেক্ট ফাইলত ক্লিক কৰিব বা আপুনি নিজে ফটো তুলিব পাৰে যদি ইচ্ছা কৰে। তাৰপিছত আপুনি ইয়াত গেলাৰীৰ পৰা যিকোনো এটা পিকচাৰ ইয়াত দিব পাৰিব। ইয়াত দেখিছে এইকেইটা মোৰ পিকচাৰ হয়, মই ইয়াত যিকোনো এটা দি দিছোঁ ফাৰ্ষ্ট। আৰু পিকচাৰটো চিলেক্ট কৰাৰ পিছত ইয়াত আপোনাৰ লোডিং ল'ব অলপ। আৰু এতিয়া আপুনি কি কৰিব লাগিব, ইয়াক চিলেক্ট কৰিব লাগিব। অৰ্থাৎ আপুনি যিটো আপোনাৰ ফটোৰ যিখিনি অংশ আপুনি ষ্টিকাৰ হিচাপত পঠিয়াব বিচাৰে সেইটো আপুনি চিলেক্ট কৰিব লাগিব। চিলেক্ট কেনেকৈ কৰিব, চিলেক্ট কৰিবলৈ আপুনি জাষ্ট এনেকুৱা যিখিনি আপুনি লাগে সেইখিনি আপুনি ইয়াত এনেদৰে চিলেক্ট কৰিলে হৈ যাব। মই ইয়াত এনে চিলেক্ট কৰি দিছোঁ, আপুনি ভালদৰে চিলেক্ট কৰিব। আৰু চিলেক্ট কৰাৰ পিছত দেখিছে ইয়াত আপোনাৰ সেইখিনি চিলেক্ট হৈ গৈছে। তাৰপিছত আপুনি ইয়াত তলত দেখিছে য়েছ ছেভ ষ্টিকাৰ, তাত ক্লিক কৰিব। আৰু কৰাৰ পিছত এইটো দেখিছে ছেভ হৈ গৈছে। আৰু এতিয়া আপুনি ইয়াত তিনিটা ষ্টিকাৰ আপুনি ইয়াত বনাব লাগিব, তেতিয়াহে আপোনাৰ হোৱাটছএপত এড হ'ব। গতিকে আপুনি যিকোনো তিনিখন ফটো আপোনাৰ নিজৰ ইয়াত চিলেক্ট কৰিব লাগিব। আৰু এতিয়া আপুনি কি কৰিব লাগিব, ইয়াত ফাৰ্ষ্ট অপশ্যনটো দেখিছে 1 নম্বৰ, তাত আপোনালোকে ক্লিক কৰিব। কৰাৰ পিছত ইয়াত আকৌ আপুনি চিলেক্ট ফাইলত যাব। চিলেক্ট ফাইলত গৈ আপোনাৰ গেলাৰীত য'ত ফটো আছে তাত আপোনালোকে যাব, গৈ কিনে আপোনাৰ যিকোনো এখন ফটো ইয়াত চিলেক্ট কৰিব। আৰু এতিয়া আপুনি আকৌ আপোনাৰ ফটোটো চিলেক্ট কৰিব যিখিনি আপুনি ষ্টিকাৰ হিচাপত বিচাৰে। মই ইয়াত এনেই অলপ ষ্টিকাৰ হিচাপত মই এইটো ইয়াত ভালদৰে আপুনি চিলেক্ট কৰিব। মই এনেই আপোনাক চিলেক্ট কৰি দেখাম জাষ্ট। তাৰপিছত আকৌ আপুনি ইয়াত য়েছ ছেভ ষ্টিকাৰ তাত ক্লিক কৰিব। ইয়াত এটা হ'ল, তাৰপিছত আকৌ আপুনি নেক্সটটোত যাব। নেক্সটটোত গৈ আকৌ আপুনি বেলেগ এখন ফটো আপুনি চিলেক্ট কৰিব। আকৌ আপুনি এইখন ফটো এনেকৈ আপুনি চিলেক্ট কৰিব যিখিনি আপুনি ষ্টিকাৰ হিচাপত বিচাৰে। আৰু চিলেক্ট কৰাৰ পিছত আকৌ আপুনি ইয়াত য়েছ ছেভ ষ্টিকাৰ তাত ক্লিক কৰিব। আকৌ আপুনি 3 নম্বৰ ফটোখন আপুনি চিলেক্ট কৰিব লাগিব। এনেদৰে আপুনি 3খন ফটো চিলেক্ট কৰাৰ পিছতহে আপোনাৰ ষ্টিকাৰকেইটা হোৱাটছএপত এড হ'ব। গতিকে তিনিটা যিকোনো আপুনি ফটো ইয়াত চিলেক্ট কৰি ল'ব। আকৌ আপুনি এখন ফটো আপোনাৰ তেনেকৈ ষ্টিকাৰ যিখিনি বিচাৰে কৰিব, সেইখিনি আপুনি ইয়াত চিলেক্ট কৰিব। আৰু চিলেক্ট কৰাৰ পিছত আকৌ আপুনি ইয়াত য়েছ ছেভ ষ্টিকাৰ ক্লিক কৰিব। আৰু কৰাৰ পিছত এতিয়া আপুনি ইয়াত তলত এটা অপশ্যন থাকিব পাব্লিছ ষ্টিকাৰ পেক, তাত ক্লিক কৰিব আপুনি। আৰু ক্লিক কৰাৰ পিছত ইয়াত য়েছ পাব্লিছত ক্লিক কৰিব। আৰু কৰাৰ পিছত আপুনি ইয়াত এটা এড আহিব পাৰে, আপুনি বেক কৰি দিব। তাৰপিছত আপুনি ইয়াত আপোনালোকে এড অপশ্যনটো দেখিছে, তাত আপোনালোকে ক্লিক কৰিব। আৰু এড অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো হোৱাটছএপ আছে, হোৱাটছএপৰ ষ্টিকাৰত আপোনাৰ এই ষ্টিকাৰকেইটা এড হৈ গৈছে। এতিয়া মই আপোনাক হোৱাটছএপত গৈ আপুনি দেখাই আছোঁ। মোৰ হোৱাটছএপত এতিয়া আপুনি দেখিব মোৰ এইকেইটা ষ্টিকাৰ, যিকেইটা ষ্টিকাৰ ইয়াত বনালোঁ মই মোৰ ফটোৰে, এইকেইটা ইয়াত পাই যাম মই এতিয়া। এতিয়া আপুনি ষ্টিকাৰ অপশ্যনটোত যাব, যোৱাৰ লগে লগে ইয়াত দেখিছে
মোৰ 3টা ষ্টিকাৰ ইয়াত আহি গৈছে আৰু এতিয়া মই এই 3টা ষ্টিকাৰ ইয়াত সেন্ড কৰিব পাৰিম মই দেখা আছো সেন্ড কৰি দেখিছে এইটো এটা বনাইছিলো এইটো বনাইছিলো গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো চাই ভাল লাগে যদি লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰিব নাপাহৰিব আৰু ভিডিঅ'টো আপোনাৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব ধন্যবাদ